মই তোমাক ইমান কথা শুনোৱাৰ পাছতো তুমি ইয়ালৈ আহিছা, তোমাৰ লাজ লগা নাই? মই আদিত্য বাৰ্থডে চেলিব্ৰেট কৰিব আহিছোঁ আৰু আপুনি ডিচাইড কৰিব নোৱাৰে মই কাৰোবাৰ কাৰণে পাৰফেক্ট হয় নে নহয়। কিছুমান মানুহৰ অৱশ্যে আজি তোমাৰ সঁচাকৈ ধুনীয়া লাগিছে পাহি, যোৱা আদিত্যক লগ কৰা। মই এটা গিফ্ট দি ভাৰ গুচি যাম। অ'কে, মই আদিত্যক মাতিছোঁ ৰবা। হেই ইমান ধুনীয়াকৈ থাকিবলৈ কি দরকার? কোৱা মোক হেণ্ডচম লাগিছে ন আজি? আজি তোমাকো কিউট লাগিছে। হ্যালো এভরিওয়ান, আজি মই এটা অ্যানাউন্স কৰিব লৈছোঁ আপোনালোকৰ আগত। আপোনালোকৰ আগত মই চিনাকি কৰাই দিছোঁ মোক হ'বলগীয়া বোৱাৰী, এই নাম পাপৰি, আৰু যাৰ আদিত্যৰ লগত এংগেজমেণ্ট হ'ব। মোৰ এংগেজমেণ্ট? পাপৰি, পাহি তুমি আদিত্যক ভালকৈ জানা, এইবোৰ মাকৰ প্লেনিং। হা, তুমি ব'লা ইয়াৰ পৰা। মাকে এইবোৰ ভাল কৰা নাই। মাকে যি কৰিছে ভালেই কৰিছে, তাৰ ভালৰ কাৰণে কৰিছে চাগে। আৰু কিহৰ ভাল? মাকে এইবোৰ সব নিজৰ ফাইদাৰ কাৰণে কৰিছে, বিজনেছৰ নামত ইঘৰে সিঘৰে সম্বন্ধ ৰাখিছে। হ'ব দিয়া, তুমি যোৱা, শুনিছানে? তুমি কি কৰিছা? মোৰ বাৰ্থডে গিফট কোড পেলাই দিলো। পেলাই দিলা? পাহি মই সকলোবোৰ ঠিক কৰি দিম, মই কৈছো নহয়। এতিয়া কোৱা মোৰ বাৰ্থডে গিফট কোড পাছত ল'বা। অ'কে। আহিব পাৰো নে ভিতৰলৈ? আহা ভিতৰলৈ। তোমাৰ নিচিনা লাইফ বেষ্ট লাইফ জানা, মোৰ লাইফত মই একো ডিচিজন নিজে ল'ব নোৱাৰো, তুমি মোৰ ফ্ৰেণ্ড হ'বা। মইতো আদিত্যক ভালকৈ নাজানো। আচ্ছা অনন্যা, আদিত্য তোমাৰ কোন হয়? হেই হা, আদিত্য, আদিত্য মোৰ বেষ্ট ফ্ৰেণ্ড। বেষ্ট ফ্ৰেণ্ড? আদিত্য তোমাৰ বেষ্ট ফ্ৰেণ্ড? হেই বান্দৰটো, আরে বান্দর তুমি ইয়াত, বান্দর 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 নিজে পাহি, আজি তোমালোকৰ ঘৰত থাকিব পাৰিম নেকি আমি? হে পাহি, হা, পাৰিবা পাৰিবা, থাকিব পাৰিবা, আজি ইনেও মাহত নাই, পাৰিবা। অ'কে, আজি পুৰা এনজয় কৰিম। হে বান্দৰ, তুমি থাকি যোৱা নাজি, প্লিজ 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 আকৌ আহিম তোমালোকৰ ঘৰলৈ। আহিবা আকৌ। অ'কে বাই বাই। আদিত্য, পাপৰি ভাল ছোৱালী হয়, তুমি পাহি, দুদিনমানৰ কাৰণে মই ক'ৰবাত যাব লাগিব, যি হৈ নাযাওক কিয় তুমি মোৰ কাৰণে ৱেইট কৰিবা, কৰিবা ন পাহি? অ'কে বাই। তোমালোকৰ লাইফটোতকৈ মোৰ লাইফটো বহুত বেছি বেলেগ। আদিত্যৰ লগত কথা পাতিলা? নাই পতা, বিজি আছে। হেই পাহি, কথা এটা সুধো তোমাক। সুধা, কোৱা। পাহি, তোমাৰ কাৰণে ভালপোৱা ইম্পৰ্টেণ্ট হয়নে? যাক ভালপোৱা নহয় তাৰ লগত বিয়া হ'ব নালাগে। প্ৰথমতেতো আদিত্য মোৰ ভাল নালাগিছিল, এতিয়া লাহে লাহে ভাল লগা হৈছে, সি ইমানো বেয়া নহয়। অ'কে বাই। অ'কে বাই।
তুমি ইয়াত কি কৰিছা? লুকাই লুকাই আহিছো তোমাৰ কাৰণে। লুকাই লুকাই কিয় আহিছা? কাম বহুত আছে ককা ঢুকালে, ঘৰৰ বিজনেছ ময়ে হেণ্ডেল কৰিব লাগিব, সেইকাৰণে মোৰ ওপৰত নজৰ ৰখা হৈছে সবে। ৰবা মই তোমাৰ কাৰণে পানী লৈ আহিছো। হেল্ল' আদিত্য আমাৰ ঘৰত আছে, আপোনালোকে লৈ যাব পাৰে তাক। লোৱা, তোমাক আৰু পাপৰিক লগত ভাল লাগে। তুমি কিয় এনেকৈ কৈছা? মই সব হেণ্ডেল কৰি ল'ম, তুমি ৱেইট কৰা। আদিত্য, তোমাৰ আৰু মোৰ দুনিয়া বহুত বেলেগ। তোমাক যাৰ লগত পাৰফেক্ট লাগে তুমি তাৰ লগত থাকা ন? কি তোমাৰ দুনিয়া মোৰ দুনিয়া? মই ক'লো নহয় সব ঠিক কৰি দিম বুলি। আদিত্য, তুমি ঘৰ যাব লাগিব। সিকিউৰিটি তুমি মাতিলা? পাহি পাহি প্লিজ তুমি যাব লাগিব। আদিত্য তুমি যোৱা। আদিত্য আৰু পাপৰি, এই ৰিলেশ্যনশ্বিপৰ ফটো, অপেন ৰিলেশ্যনশ্বিপ, কিমান কিউট লাগিছে দুইটা। পাহি, আদিত্যৰ লগত কথা পতা, প্ৰব্লেমবোৰ চল্ভ কৰা। আদিত্য পাপৰিৰ লগত সুখী আছে, সুখী থাকক। মই আৰু ঠিক কৰিব নিবিচাৰোঁ। কি হ'ব তোমালোকৰ? ৰিতু প্লিজ, মই আৰু তাৰ লগত ৰিলেশ্যনশ্বিপত থাকিব নিবিচাৰোঁ। নিবিচাৰোঁ মই ঠিক কৰিবলৈ। সি যদি মোৰ মন কৰিব পাৰে মই কিয় নোৱাৰিম? পাহি, আদিত্য ইমান সোনকালে মোৰ মন কৰিব নোৱাৰে। তুমি হেল্ল' পাহি, আদিত্য ৰিতু প্লিজ, আদিত্য কথা আৰু মোক কৈ নাথাকিবা। পাহি, আদিত্য এক্সিডেণ্ট হ'ল আৰু স্পট ডেট হৈছে। আদিত্য আৰু মই Hehehehe